শূন্য এক দুই তিনি চারি পাঁচ ছয় সাত আট ন শূন্য এক দুই তিনি চারি পাঁচ ছয় সাত আট ন কি হল এখন? এখন আমার নঘৰৰ পূৰ্ণতা হৈ গ'ল। নৰ এক গুণ ন, নয় দুই গুণ ওঠৰ, নয় তিনি গুণ সাতাইছ, নয় চাৰি গুণ ছয়ত্ৰিছ, নয় পাঁচ গুণ পঞ্চল্লিছ, নয় ছয় গুণ চৌৱন, নয় সাত গুণ তেষষ্ঠি, নয় আঠ গুণ বাসত্তৰ, নয় নয় একাশী, নয় দহ গুণ নব্বৈ। কিমান সোনকালে হৈ গ'ল চোৱাচোন। এতিয়া চাবা ঊনৈছৰ ঘৰৰ পূৰণীয়তা আমি কেনেদৰে কৰিম। আমি একৰ পৰা ঊনৈছলৈকে আমি অযুগ্ম সংখ্যাবোৰ প্ৰথমতে লিখি ল'ম। চাবা এক, একৰ পিছত কি আহিব, দুই বাদ দিব লাগিব, তিনি, চাৰি, পাঁচ, ছয়, সাত, আঠ, ন, দহ, এঘাৰ, বাৰ, তেৰ, চৈধ্য, পোন্ধৰ, ষোল্ল, সোতৰ, ওঠৰ, ঊনৈছ। এতিয়া তলৰ পৰা লিখি যোৱা, শূন্য এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন হৈ গ'ল ঊনৈছৰ ঘৰৰ পূৰণীয়তা। এতিয়া আমি এইখিনি কথা ক'ব বিচাৰিছোঁ যে আমাৰ কিছুমান কৌশলে আমাৰ গণিতৰ প্ৰতি আমাৰ ৰুচিভাৱ আনি দিয়ে। গণিত হৈছে এনেকুৱা এটা বস্তু যিটো কিছুমান পদ্ধতি বা কিছুমান ফৰ্মুলাত চলে। গতিকে তোমালোকে সেই ফৰ্মুলাখিনি আয়ত্ত কৰি ল'ব পাৰিলে তোমালোকে যিকোনো গণিত তোমালোকে অতি সহজে কৰিব পাৰিবা। এতিয়া এনেকুৱা কিছুমান কৌশল আছে যিটো কৌশলে তোমালোকক একৰ পৰা এশলৈ পূৰণীয়তাবোৰ মনত ৰখাত সহায় কৰিব, তোমালোকে লিখিব পাৰিবা। চাবাচোন কেনেদৰে কৰা হয়। সেইটো ধৰা হ'ল আমি সাতাইছৰ ঘৰৰ পূৰণীয়তা ল'ম। চাবা সাতাইছৰ ঘৰৰ পূৰণীয়তা আমি লৈছোঁ। এতিয়া আমি কি কৰিব লাগিব, পদ্ধতিটো ভালদৰে বুজি ল'বা, যে আমি বাওঁফালে দুইৰ ঘৰৰ পূৰণীয়তা লিখিব লাগিব আৰু সোঁফালে সাতৰ ঘৰৰ পূৰণীয়তা আমি লিখিব লাগিব। দুইৰ ঘৰৰ পূৰণীয়তা লিখিলে কি হ'ব, আমাৰ দুইৰ এক গুণ দুই, দুই দুই গুণ চাৰি, দুই তিনি গুণ ছয়, দুই চাৰি গুণ আঠ, দুই পাঁচ গুণ দহ, দুই ছয় গুণ বাৰ, দুই সাত গুণ চৈধ্য, দুই আঠ গুণ ষোল্ল, দুই ন গুণ ওঠৰ, দুই দহ গুণ বিশ। হৈ গ'ল আমাৰ দুই ঘৰৰ পূৰ্ণতা। এতিয়া চাবা আমি সাতৰ ঘৰৰ পূৰ্ণতা আমি কৰিম। সাতৰ এক গুণ সাত, সাত দুই গুণ চৈধ্য, সাত তিনি গুণ একৈছ, সাত চাৰি গুণ আঠাইছ, সাত পাঁচ গুণ পঁয়ত্ৰিছ, সাত ছয় গুণ বিয়াল্লিছ, সাত সাত গুণ ঊনপঞ্চাছ, সাত আঠ গুণ ছাপন্ন, সাত ন গুণ তেষষ্ঠি, সাত দহ গুণ সত্তৰ। এতিয়া আমি কি কৌশলেৰে সাতাইছৰ ঘৰৰ পূৰ্ণতা আমি লিখিম। এইখিনি কৰাৰ পিছত আমি এইফালৰ ইয়াতে সাত এক গুণ সাত, তাৰমানে আগৰ এটা কি আছে, শূন্য আছে। আমি এতিয়া এইবোৰ আমি দুই ভাগ কৰিব লাগিব। চাবা দুই ভাগ কৰি পেলাই এইটো আমি এই দুই ঘৰৰ পূৰণীয়তাৰ যিখিনি আমি পাইছোঁ সেইখিনিৰ লগত আমি যোগ কৰি দিব লাগিব। চাবা দুয়ে শূন্য কিমান হয়, দুই কিমান থাকিল সাত, চাৰি একে কিমান পাঁচ, ইফালে থাকিল কিমান চাৰি, ছয় দুয়ে কিমান আঠ, থাকিল এক, আঠে দুয়ে দহ, আছে কিমান আঠ, দহে তিনি তেৰ, থাকিল পাঁচ, বাৰে চাৰি ষোল্ল, ষোল্ল আৰু দুই চৈধ্যই চাৰি ওঠৰ আৰু ন, ষোল্লই পাঁচে একৈছ আৰু কিমান ছয়, ওঠৰ ছয় চৌব্বিছ,
পিস তিনি বিশে হাতে সাতাইছ কিমান শূন্য। এতিয়া তোমালোকে এইখিনি পূরণ করে সাবা, মিলিছে না নাই? মই এটা তোমালোকক দেখাম, এটো মই দেখাম, এটো কিমান আছিল, এক দুই তিনি চারি পাঁচ, সাতাইছ পূরণ পাঁচ কিমান হয়, পাঁচ সাত গুণ পঁয়ত্রিশৰ পাঁচ সাতত থাকিল তিনি, পাঁচ দুই গুণ দহে তিনি তেৰ। গতিকে এইটো কৌশলে তোমালোকে একৰ পৰা এশলৈকে যিকোনো পূৰণীয়তা তোমালোকে অতি সহজতে লিখিব পাৰিবা, মুখস্থ নাথাকিলেও লিখিব পাৰিবা। আমাৰ কেৱল দুইৰ পৰা নলৈকে পূৰণীয়তাকেইখন মুখস্থ থাকিলেই হ'ল। বুজি পালানে? যদি কৌশলটো তোমালোকৰ ভাল লাগিছে তেতিয়াহ'লে আজি ঘৰত অলপ চেষ্টা কৰিবা, আৰু ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক শ্বেয়াৰ কৰি দিবা, আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছা ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। আজিলৈ এৰিছোঁ, ধন্যবাদ।